Hello everyone, আমি খান পিকে সাইকিয়া Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে। আজি আমি একটা নতুন ভিডিও লৈ আপোনাৰ ওচৰতে আহিছে। আমাৰ ভাৱনাটো আজি আপোনাৰ লগতে অলপমান প্লান্টস আমি ইন্ট্ৰোডিউস কৰি দিব, যেটো প্লান্টস আমাৰ শেড লাভিং প্লান্টস। যেটো প্লান্টস আপোনাৰ ফুল সানতে ৰাখিলে না প্লান্টসটো বেয়া হ'ব পাৰে। তো সব প্লান্টসটো ধূপতে নেযায় আৰু কমপ্লিট ধূপ হ'লে বি সাৰ্ভাইভ কৰে, কিন্তু বেছি ধূপ হ'লে এটো বেয়া হৈ থাকে। তো এটো হিচাপতে আমাৰ হিচাপতে আপুনি জানিলে আপোনাৰ কাৰণে মদত হ'ব আৰু আমাৰ বি মদত হ'ব, আপোনাক এটো হেল্প কৰি পাৰিলে। সো এটো পৰা আমি ভাবিছো যে ভিডিও আমি বনাই আছে। First আমি আপোনাৰ লগতে যেটো প্লান্ট ইন্ট্ৰোডিউস কৰি দিছে, that is all AGLAONIMA. এটো আপুনি খান সব জানি আছে, ডিফারেন্ট কালার্স থাকে, ভ্যারাইটিজ থাকে। তাৰ ভিতৰে ডিপ পিঙ্ক টু বেছি পপুলার হলে বি এটো খান বি বেছি পপুলার, দেখিবলৈ বি সুন্দৰ আছে। এটো ইনডাইরেক্ট লাইট, দ্যাট মিন্স শেড এটো বেছি ভাল পাই থাকে। ডাইরেক্ট লাইটে বেছি সার্ভাইভ কৰিব নোৱাৰে, পাতা খান বি বেছি সফট আছে। এটো পৰা ইনডোৰতে ৰাখিবলৈ ভাল। আৰু মোস্ট প্ৰিফাৰ্ড এটো মানুহ খান এটো কাৰণে প্ৰিফাৰ কৰি থাকে কাৰণ তাতে কালাৰটো বেছি ভাল আছে। কালাৰ বেছি থাকাৰ কাৰণে এটো বেছি সুন্দৰ। আপোনাৰ ঘৰৰ লগতে ম্যাচ কৰিবৰ কাৰণে না কালাৰটো বেছি সুন্দৰ হৈ থাকে। ইয়াৰ পাছত আমি যেটো প্লান্ট আপোনাৰ লগত ইন্ট্ৰোডিউস কৰিব, দিটি জিজি প্লান্ট। জিজি প্লান্ট দুটা কালাৰ থাকে আপুনি জানে, একটাটো আছে গ্ৰীন থাকে আৰু একটাটো ব্ল্যাক থাকে। ইট ইজ কল্ড ব্ল্যাক। ব্ল্যাকটো পপুলাৰ বেছি আছে, পাতা বেছি সুন্দৰ আছে আৰু ঘৰৰ লগতে ম্যাচ কৰিবৰ কাৰণে ঘৰ ইনডোৰ লগা কালাৰ মোস্টলি যদি লাইট কালাৰ থাকে, এইটো জায়গাতে ব্ল্যাক ৰাখিবলৈ বেছি সুন্দৰ। আৰু আমি আপোনাক কৈছে তো কোনোবা জায়গাতে যদি আপোনাৰ এনেকা বি থাকে, ডাৰ্কটো নহয়, অলপ ব্ৰাইট জায়গা পাইলে আৰু গ্ৰীন প্লান্টস খান অলপমান সাৰ্ভাইভ কৰিবলৈ বেছি ভাল পাই থাকে। এটো বি আপুনি চাব আৰু টাইম টু টাইম অলপ জায়গাটো চেঞ্জ কৰি থাকিব। ডাইৰেক্ট সানলাইটে নহয় কিনে অলপ ব্ৰাইট জায়গাতে ৰাখিলে বি বেছি ভাল আহিব। তাৰপিছত আৰু একটা প্লান্ট আপোনাৰ লগত ইন্ট্ৰোডিউস কৰিব, ফিলোডেন্ড্রন ফ্যামিলি লাগা প্লান্ট আছে। এটো ফিলোডেন্ড্রন বাৰ্কিন। আপুনি কান জানি আছে, এটো বেছি পপুলাৰ আছে। এটো হোৱাইট মাৰ্কস থাকে, এটো পৰা মানুহখন লগত বেছি পপুলাৰ আৰু মেইনটেইন কৰিবলৈ একো দিগদাৰি নাই। এনে বি AGLAONIMA বি আৰু জিজি প্লান্ট বি মেইনটেইন কৰিবলৈ একো দিগদাৰ নাই। বাৰাণ্ডা নিচিনা জায়গাতে বি বেছি ভাল পায়, ডাইৰেক্ট সানলাইট নেপালে তাতে হাৱা পানী বি যাই থাকে আৰু হাৱা থাকিলে আৰু ব্ৰাইটনেছটো থাকিলে প্লান্টস খান ঠিক পৰা সাৰ্ভাইভ কৰে। ইয়াৰ পিছতে মানি প্লান্ট আপুনি খান সবে জানি আছে, মানি প্লান্ট ডিফারেন্ট কাইন্ড মানি প্লান্টস আছে। এটো আপোনাৰ গোল্ডেন আছে, এটো মাৰ্বল আছে, তাৰ পিছতে বেলেগ ভ্যাৰাইটি 3-4টা ভ্যাৰাইটি আমাৰ ওচৰতে বি আছে, মাৰ্কেটে বি আপুনি পাব। মোস্ট ইজিয়েষ্ট প্লান্ট সাৰ্ভাইভ কৰিবৰ কাৰণে এটো মানি প্লান্ট আছে। তো মানি প্লান্ট মানুহখন খুব ইজি পৰা ৰাখি থাকে, ক্লাইম্বাৰ হৈ থাকে। তো এটো পট পৰা ৰাখিলে তাতে লিনিং হৈ কিনে থাকিলে এটো বেছি সুন্দৰ দেখায়। আমাৰ হিচাপতে আমি মানি প্লান্ট বি ৰাখিব পাৰে, লো মেইনটেনেন্স, পানী বি কমটি দিব পাৰে। আরেকটা কথা আছে, এটো বি আপুনি মনতে ৰাখিব লাগে, যি প্লান্টস খান সেটে ৰাখা প্লান্ট না কেজুৱেলি পানী দিব লাগে। নাৰ্সাৰীতে প্লান্ট কিনা টাইমতে মানুহৰ লগতে সুধি ল'ব প্লান্টটো পানীটো কিমান হালিব লাগে। এটো পৰা আপোনাৰ নলেজ থাকিলে প্লান্টস খানটো ইজি পৰা সাৰ্ভাইভ কৰিব। তাৰপিছত আমি আপোনাৰ লগতে ইন্ট্ৰোডিউস কৰি দিছো সিংগোনিয়াম। সিংগোনিয়ামটো আপুনি খান জানি আছে, এটো 3-4টা কালাৰ আপোনাৰ পায়, লো মেইনটেনেন্সৰ প্লান্টস আছে, প্ৰপগেশন বি ইজিলি হৈ থাকে। তো সিংগোনিয়াম বি আপুনি ৰাখিব পাৰে, বাৰাণ্ডা জায়গাতে ৰাখিব পাৰে, ভিতৰতে বি ৰাখিব পাৰে আৰু টাইম টু টাইম অলপ চেঞ্জ কৰি থাকিলে হ'ল। এক্সট্ৰা পট থাকিলে আপুনি ভিতৰত ৰাখা খাত পনি বাহিৰত আপুনি ৰাখিব পাৰে। ইয়াৰ পাছতে আমি আপোনাৰ লগত ইন্ট্ৰোডিউস কৰি দিছো ফিলোডেন্ড্রন। ফিলোডেন্ড্রন ফ্যামিলি বেলেগ প্লান্টস থাকে। এটো মোস্ট ইজিয়েষ্ট প্লান্ট এটো সাৰ্ভাইভ কৰিবৰ কাৰণে ইয়াৰ প্ৰপগেশন বি ইজি পৰা হৈ থাকে, পানী বি আপুনি ঠিক পৰা দিব, বেছি পানী দিলে বি দিগদাৰি। আৰু ইনডোৰতে ৰাখা প্লান্ট আপুনি জানিব, ইনডোৰতে ইভাপোৰেশন কমটি হয়, এটো পৰা পানী বি কমটি লাগে, এটো আপুনি চাই ল'ব। আৰু প্লেসমেন্টটো আপোনাৰ ওপৰতে আছে। আৰু ইয়াতে এটা মস ষ্টিক থাকিলে বেছি সুন্দৰ দেখাব। মস ষ্টিকতে না তাই ঠিক পৰা গ্ৰিপটো হালিব, গ্ৰিপ হালিলে প্লান্টস খান ঠিক পৰা যাব। এটো একটা আছে পিচ লিলি। পিচ লিলিটো একচুয়ালি ইনডোৰ ভিতৰতে ৰাখিলে এটো ইমান জেনাৰেলি নাৰাখে মানুহ। তো বাৰাণ্ডাৰ ওচৰতে যোনটো জায়গাতে সানটো বেছি নপৰে, ধূপটো বেছি নপৰে, এটো জায়গাতে পিচ লিলিটো বেছি সুন্দৰ দেখাই থাকে। এন্থুৰিয়ামছ আপুনি খান সব জানি আছে, এন্থুৰিয়ামছটো আপোনাৰ বেছি পপুলাৰ, নাগালেণ্ডত বেছি পপুলাৰ আছে এন্থুৰিয়ামছ। এটো ডিফারেন্ট কালাৰ্স অফ এন্থুৰিয়ামছ আছে। এটো বি বেছি আপুনি ধূপতে ৰাখিব নালাগে, শেড লাভিং প্লান্ট। আৰু পানী ফ্ৰিকুৱেন্ট লাগে ইয়াতে, পানী ওয়াটাৰ লগিংটো হ'ব নালাগে আৰু পানীটো আপুনি ড্ৰেনেজটো খুব ভাল হ'ব লাগে। নিচতে হোলছ খান থাকাটো বেছি জৰুৰী আছে, এটো আপুনি অলপ মনতে ৰাখিব। আৰু এন্থুৰিয়ামছ লাগা মাটি প্ৰিপাৰেশনটো অলপ বেলেগ আছে, আপুনি খান জানি আছে, সইলটো তাতে নালাগে। এন্থুৰিয়ামছতে কেনেকৈ আপুনি মাটিটো হালিব লাগে নেক্সট ভিডিঅ'ত আমি কেতিয়াবা বনালে না আপোনাৰ লগত আমি কৈ দিম, ইন্ট্ৰোডিউস কৰি দিব এন্থুৰিয়াম লাগা প্ৰিপাৰেশনটো কেনেকৈ আছে। তো এটো সইল প্ৰিপাৰেশন বি আপুনি জানিব লাগে, হলে বি এটো বি ইম্পৰ্টেন্ট ফেক্টৰ আছে। কেতিয়াবা আমি লাগিলে আপোনাৰ বেলেগ ভিডিঅ'ত আমি দেখাই দিব আপোনাৰ লগতে। ইয়াৰ পিছত আমি ইন্ট্ৰোডিউস কৰি দিছো আপোনাৰ লগতে DIEFFENBACHIA। DIEFFENBACHIA বেলেগ ভ্যাৰাইটিজ আছে, বহুত কালাৰ ইয়াতে পায়। আমি এটো দুই একটা ভ্যাৰাইটি আপোনাৰ চেম্পল কাৰণে ৰাখি আছে। এই DIEFFENBACHIA আপুনি ইনডোৰতে ইজিলি ৰাখিব পাৰে। ৰাবাৰ প্লান্ট আপুনি খান সব জানি আছে, এটো ব্ল্যাক আছে, ৰাবাৰ প্লান্টটো আছে, এটো বেছি মোস্ট পপুলাৰ। কালাৰ কাৰ্ড থাকা ব্ল্যাক থাকা কাৰণে ইনডোৰতে বেছি ভাল দেখায়, এটো বি আপুনি সেটে ৰাখিব পাৰে। ইয়াৰ পাছতে আমি অলপ দেখাই দিব আপোনালোকে যে পাম্পছ ইন দ্য সেন্স এটোত একদম ইনডোৰতে বি যায়। আপোনাৰ অল প্লাম্পছ অলপ ভিতৰতে বি ৰাখিব পাৰে, 2-4 দিন কালে ৰাখিলে একো দিগদাৰি নাই। কিন্তু সপ্তাহ 10 দিন ভিতৰতে অলপ বাৰাণ্ডাৰ নিচিনা জায়গাতে লৈ যাইলে বেছি ভাল। ব্ৰাইট জায়গাতে বি ৰাখিব পাৰে, পাৰ্শিয়েল সানতে বি ৰাখিব পাৰে। কিন্তু ফুল সানতে না ইয়াৰ পাৰ্টটো বাৰ্ন হৈ যায়, পাৰ্টটো বাৰ্ন হ'লে পুলিটো বেয়া হৈ গুচি যায়। তো এইটো হিচাপতে এইটো আছে ARECA পাম। ARECA আপোনাৰ মোস্ট পপুলাৰ পাম, আপুনি খান জানি আছে, আপোনাৰ খান তো এইটো নতুন নহয়। ARECA পাম মোস্ট পপুলাৰ, মেইনটেনেন্স কাৰণে বি ইজি আৰু দাম বি সস্তা। তাৰপিছত দিছ ইজ কিং পাম আপুনি খান জানি আছে, এটো বি পপুলাৰ পাম আছে। এটো কিন্তু বেছি ধূপতে নেযায়, বেছি ধূপতে তাৰ পাতটো ব্ৰাউন হৈ যায়। তো ব্ৰাউন হ'লেতো সুন্দৰ নেদেখায়। এটো পৰা আপুনি ইনডোৰতে ৰাখিলে বা আপুনি শেড জায়গাতে ৰাখিলে তাই বেছি ভাল পাই থাকে। তাৰপাছত আৰু একটা পাম আপোনালোকক দেখাইছো, হৈছে ৰাফিস পাম।
এইটো বেছি ডুবতে নাযায় বেছি ডুবতে যাইলে পাতটো ব্ৰাউন হৈ যায় এইটো আপুনি সেট ৰাখাৰ কাৰণে তাৰ পাতটো গ্ৰীণ হৈ আছে এইটো দেখিবলৈ বেছি সুন্দৰ হিলছ মানুহখান বি এনেকা পাম্পছ কাৰণে এইটো বেছি ফেচিনেট আছে এইটো আমি তাই বিচাৰি থাকে আমি জানে সো আমি আপোনাৰ লগতে অলপমান প্লান্টছ আমি ইন্ট্ৰোডিউস কৰি দিছে যেটো প্লান্ট আপোনাৰ শেড লাভিং প্লান্টছ আমি কৈছে আপোনাৰ লগতে সানটো বেছি নালাগে তো শেড জায়গাতে এইটো হৈ যায় আৰু আপুনি খান এনেকা যদি মেইনটেইন কৰে এইটো প্লান্টছ খান যদি ভিতৰতে ৰাখে ডেফিনেটলি আপুনি খান বেছি মদত পাব আৰু আমাৰ বি মদত হ'ব আপোনাৰ কিবা কোৱেৰিজ থাকে আপোনাৰ লগত আপুনি ফোন কৰি ল'ব আৰু একটা কথা মন ৰাখিব সয়েলটো সব প্লান্টছ খান ডিফাৰেণ্ট আছে কেতিয়াবা টাইম পাইলে আমি বেলেগ প্লান্টছ লগতে কেনেকা মাটিটো আপুনি সয়েলটো হালিবিটো আপোনাৰ লগতে কৈ দিব যদি কিবা কোৱেৰিজ থাকে ডেফিনেটলি আমাৰ লগতে আপুনি ফোন কৰিব আৰু আমি ভাবিছে এনেকা ভিডিঅ' পৰা আপোনাৰ বেছি মদত হ'ব আৰু আমাৰ বি খুশি পাব আমি খান যদি আপুনি এইটো সাবস্ক্ৰাইব কৰে সো গুড বাই ফৰ টুডে